জনাই আছে এই মুহূর্তৰ এক গুৰুত্বপূৰ্ণ খবৰ ডকমকাত বিজেপি দলৰ বিহাল যোগদান অনুষ্ঠান মহামায়া সমষ্টিৰ কেবাশতাধিক কংগ্ৰেছ এএছডিসি এপিএইচএলসি দলৰ নেতাকৰ্মীসকলৰ বিজেপিৰ যোগদান কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদ 15 নং মহামায়া পৰিষদীয় সমষ্টিৰ এমএসি তথা পৰিষদৰ পৰ্যটন পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কাৰ্যবাহী সদস্য লুন সিং টেৰঙৰ সবল নেতৃত্বত ডকমকাৰ লংকাম টেৰণ ফৰণী প্ৰেক্ষাগৃহত আজি মহামায়া সমষ্টিৰ কংগ্ৰেছ এএছডিসি আৰু এপিএইচএলসি দলৰ কেইবাশতাধিক নেতাকৰ্মীৰ নিজ দল ত্যাগ কৰি বিজেপি দলত যোগদান কৰাৰ বিশাল যোগদান অনুষ্ঠান ৰূপায়ণ কৰা হয় উক্ত অনুষ্ঠানত অতিথি হিচাপে উপস্থিত থাকি কংগ্ৰেছ এএছডিসি এপিএইচএলসি দল ত্যাগ কৰি বিজেপিত যোগদান কৰা নেতাকৰ্মীসকলক উষ্ম আদৰণি জনাই ক্ৰমে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহা 3 নং ডিফু লোকসভা সমষ্টিৰ সাংসদ হৰেণ সিং বেগ হাওৰাঘাট সমষ্টিৰ বিধায়ক দৰসিং ৰংহাং ডিফু সমষ্টিৰ বিধায়ক বিদ্যা সিং ইংলেং আদি জিলা বিজেপিৰ নেতৃত্বই আদৰণি জনায় উক্ত সভাত ভাষণ প্ৰসংগত মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে পৰিৱৰ্তনকামী বিজেপি চৰকাৰৰ দিনত পাহাৰীয়া জিলাখনত অধিক উন্নয়ন হৈছে সেইবাবে বিভিন্ন ৰাজনৈতিক দল নেতাকৰ্মীসকলে বৰ্তমান নিজ দল ত্যাগ কৰি বিজেপি দলত যোগদান কৰাৰ পৰিলক্ষিত হৈছে বুলি মন্তব্য প্ৰকাশ কৰে আনহাতে আগন্তুক সময়ত হাওৰাঘাট বিধানসভা সমষ্টিত সামৰণি এখন জিলা ঘোষণা কৰাৰ বাবে ইতিমধ্যে প্ৰচেষ্টা হাতত লোৱা হৈছে বুলিও গুৰুত্বপূৰ্ণ মন্তব্য কৰে আগন্তুক অনুষ্ঠিত হ'বলগীয়া কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত বিজেপি দলৰ সাংগঠনিক ভেটি অধিক মজবুত কৰিবৰ বাবে আহ্বান জনাই মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰামহাঙে আৰু লগতে মহামায়া পৰিষদীয় সমষ্টিৰ এমএছি তথা পৰিষদৰ কাৰ্যবাহী সদস্য লুন সিং টেৰঙৰ ভাষণ প্ৰসংগত বিজেপি চৰকাৰৰ দিনত যেনেধৰণৰ ৰাইজৰ স্বাৰ্থত কাম কাজৰ সমূহ চলাই নিয়াৰ হৈছে সেইবাবে মহামায়া সমষ্টিৰ বিৰোধী দলসমূহে বিজেপি দলত যোগদান কৰা পৰিলক্ষিত হৈছে বুলি মন্তব্য প্ৰকাশ কৰে আপোনালোকে জানে ভাৰতীয় জনতা পাৰ্টীৰ পৃথিৱীত আটাইতকৈ বিহাল ৰাজনীতি দল আছে প্ৰত্যেক সমষ্টিত সকলো জাতি জনগোষ্ঠীৰ লগত লৈ সকলো প্ৰভাৱ কৰা সকলো জাতি জনগোষ্ঠী সকলো ভাষা ভাষীৰ লগত লৈ আমি কাৰ্বি আংলঙত শান্তি বুজাই ৰাখিব বিচাৰিছোঁ স্যার সিএম স্যারে ঘোষণা করেছে আমার হাওড়াঘাট তো ডিস্ট্রিক্ট ঘোষণা কিন্তু আমি পাঁচটা সংগঠনের আলাপ আলোচনা চলি আছে সেই সময়ত সেই এগ্রিমেন্টটা হব কারণ বিগত ইউপিডিএফর যে চুক্তি সেই চুক্তির কেন্দ্রীয় সরকার রাজ্য সরকার মিলিত এই চুক্তিটো তাত অন্তর্ভুক্ত করা হয়েছে আর যদিও আজি সিএম মহোদয় কিন্তু কইছে সেটি 100% ফুলনির পর অনন্ত কুমার গড় রিপোর্ট এনি টাইম 24আপোনাৰ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ নিৰ্ভৰযোগ্য অনলাইন প্ৰতিষ্ঠান দ্য গ্ৰ'চাৰী বিবিটি ফৰ হোম ডেলিভাৰী প্লিজ হোৱাটছআপ 9101023478